welcome back to my second channel vlog guys apnaloke kene kase sak etia inneka road di ase apnaloke sai ase kintu olo color to change korisu video quality nale be aibo aji ami trip kori asu to aji trip to obo masbator pura udang loke to apnaloke ato eta rules koi diu মানে মাছবাটের পরে উড়াং লোকে যাতে যাতে বেশি গরম মানে নালে হাই টেম্পারেচার ক্যামেরা হয়ে গেল নালে মোবাইল সোবাইল ক্যামেরা সেমেরা লই গেল তারপিছত মই কিন্তু তাতে মই ভিডিওটো হেক করে দিও তো অলপ সলপ যি দেখাম দেখাম আর ব্লক এতিয়া স্টার্ট করু ভিডিওটো দোস্তো এতিয়া চাব পাৰে এতিয়া আমি ওৰাঙত আহি পালোঁ মানে এনেকা গৰম মানে এতিয়া এডিটিঙৰ টাইমত ভইচ অভাৰ কৰি মানে কৰিব লাগিব চাক না পূৰা মানে আপোনালোকে ৰ'দটো চাই কৈ আছে ৰিয়েলত চাব না পাগলাই যাব একদম পূৰা পচিনা পচিনা হৈ গৈছোঁ মই কেনেকৈ ভিডিঅ' কৰি আছোঁ মই এনেই কৰি আছোঁ মানে ইয়াত মানে কিবা কাম আছিল আমাৰ ঘৰৰ মানুহবিলাকৰ তো এই ফাকতে মই মানে ভিডিঅ'টো বনাই ল'লোঁ আৰু দে আৰু এতিয়া আৰু কিমান টাইম ভিডিঅ' কৰিব পাৰোঁ নাপাৰোঁ মই ঠিক নাই আৰু কি ক'ম আৰু এইবিলাক চাব পাৰে নতুন নতুন ও ভাই গৰম মানে গৰম এটা বাছ আছে তাতে চাই চাই দিছ ইজ ওৰাং গৰম লাগিছে আজি কাৰণে ইমান বাই বাই থেংক ইউ গুড বাই আৰু ভিডিঅ' বনাব নাপাৰিম এ বে নাপাব আৰু কি কৰিম উপায় নাই আজি কাৰণে ইমান বাই বাই থেংক ইউ গুড বাই ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আজি কাৰণে ইমান থেংক ইউ ছ' মাছ ফৰ ৱাচিং বাই ওৰাঙৰ পৰা এটা মন্দিৰৰ ভিডিঅ' আহিব দে আৰু অলপ পিছত